দশৰথ ৰাজদেৱৰ মৃত্যু হোৱাৰ 11 দিন হ'ল। আজি পৰিয়ালৰ উদ্যোগত স্মৃতিচাৰণ সভা আজি অনুষ্ঠিত কৰা হ'ল আৰু প্ৰথমতে তেখেতৰ প্ৰতিচ্ছবিত মাল্যা বন্তি প্ৰজ্বলন, তাৰ পৰৱৰ্তী পৰ্যায়ত স্মৃতি তৰ্পণ আৰু 1 মিনিট সময় মৌনতা অৱলম্বন আৰু দশৰথ ৰাজদেৱৰ বিষয়ে আৰু তেখেতৰ মৃত্যুত যিসকলে শোক প্ৰকাশ কৰিছিল বিভিন্ন ধৰণৰ শোক প্ৰস্তাৱ তেখেতসকলৰ পৰিয়ালৰ হাতত অৰ্পণ কৰা হয় আৰু তেওঁৰ যিখিনি গুণ গৰিমা আছিল অসমৰ ভ্ৰাম্যমান থিয়েটাৰ আৰু বড়ো ছবি জগতলৈ তেখেতে যি মূল্যবান অৱদান আগবঢ়াইছিল সেই অৱদানৰ ওপৰত বিভিন্ন ব্যক্তিয়ে ইয়াত মতামত আগবঢ়ায়। বিশেষকৈ ভ্ৰাম্যমানৰ আবাহন থিয়েটাৰৰ প্ৰতিষ্ঠাপক প্ৰযোজক কৃষ্ণ ৰয়, দশৰথ ৰাজদেৱৰ বন্ধু আৰু লেখক নাট্যকাৰ অজিত তালুকদাৰ, গজেন নাথ, এনেকৈ বিভিন্ন ধৰণৰ বিশিষ্ট ব্যক্তিয়ে তেওঁৰ আজি স্মৃতিচৰণ সভাত উপস্থিত হয় আৰু শিল্পীজনৰ প্ৰতি শেষ শ্ৰদ্ধা জ্ঞাপন কৰে।